Good morning, everyone. Welcome to the official YouTube channel of ADRE 247 Northeast. Pratek Ratipai, ami din to current affairs kini sai jao. Ajir din to current affairs kini mi sai jao. Ha korisu apnalok hokolore din to bhalere arambho hoise. Class to ami etia arambho koridu. পঁচিছ তাৰিখৰ যেটো ক্লাছ হৈছিলে জুৱাকালি যেটো আমাৰ ক্লাছটো হোৱা নাছিলে তা আগৰ ক্লাছটোত মই আপোনালোকক আলাউদ্দিন খিলজিয়ে কট আক্ৰমণ কৰি তেওঁ যি মানখিনি কনকুৱেষ্ট আছিল সেইখিনি ক্ৰনলজিক্যালি এৰেঞ্জ কৰিবলৈ দিয়া হৈছিলে কাৰেক্ট আনসাৰটো হৈ যাব অপচন বি জেসলমেৰ ৰণথম্বোৰ তাৰপিছত চিত্তৰ আৰু তাৰপিছত ৱাৰাংগল ৰণথম্বোৰত 1299 চনত তেওঁ আক্ৰমণ কৰিছিলে ইয়াত আপোনালোকক সকলোখিনি দি দিয়া হৈছে সো ৰণথম্বোৰ হৈ গৈছে 1299 চন তাৰপিছত সৰি Ranthambore নহয় জেসলমেৰ হৈ গৈছে 1299 Ranthambore হৈ গৈছে 1301 1301 তাৰপিছত চিত্তৰ যদি আপোনালোকে মন কৰে তেতিয়া হল 1303 আৰু ৱাৰাংগল হৈ গৈছে 1303 কিন্তু তাৰ অলপ পিছলৈ বা 1308 বিলিও দ্বিতীয়বাৰৰ বাবে তেওঁ আছিল সো এই গুটেই আপোনালোকক লিষ্টখন দি দিয়া হৈছে দেৱগিৰীত কেতিয়া কৰিছিলে তাৰপিছত ৰণথম্বোৰত কেতিয়া কৰিছিলে গুটেই লিষ্টখন দি দিয়া হৈছে এবাৰ আপোনালোকে চাই লব পাৰিব থাঞ্জাভুৰ আৰু হৈসালাটো গৈ পেলাই তেওঁ আক্ৰমণ কৰিছিলে কেতিয়া কৰিছিলে ঠিক আছে শুদ্ধ উত্তৰ দিছিলে শমিনাই দিছে জোষ্ণা সোণোৱালে দিছে মেনকা নেহা বৰাই দিছে মোজাকিৰ মামনি দাস আতসুৰ ৰাজদীপে শুদ্ধ উত্তৰ দিছে তাৰপিছত পল্লৱীয়ে শুদ্ধ উত্তৰ দিছে তনিষ্টা তামুলীয়ে শুদ্ধ উত্তৰ দিছে প্ৰীতি মানস প্ৰতিম শইকীয়া পৰিমিতা দত্ত ৰাণী লস্কৰ ৰচনা দিব্যাংশ আহামনিয়ে শুদ্ধ উত্তৰ দিছে আৰু ৰিচিয়ে শুদ্ধ উত্তৰ দিছে ঠিক আছে একেদিন আপোনালোকে দেখা পাইছেই চাগে পেট্ৰল পাম্প সমূহত আৰু এলপিজিৰ দোকান বিশেষকৈ এই দুই দিনত পেট্ৰল পাম্প সমূহত অসমৰ বিভিন্ন জিলাত দীঘলে লাইন হৈছে এতিয়া তাৰ বাবে জুৱাকালি মুখ্যমন্ত্ৰীয়ে নিজে এখন বিজ্ঞপ্তি দিবলগীয়া হৈছে যে অসমত খাৰুৱা তেল বা পেট্ৰলিয়াম প্ৰডাক্টৰ কোনো ধৰণৰ নাটনি হোৱা নাই আসলতে মানুহে যেহেতু প্যানিক বাইং কৰিছে সকলোৱে যদি একেটা সময়তে বহুত বেছি ক্ৰয় কৰি লবলৈ হয় তেতিয়াহলে ডিমান্ড বহুত বেছি বাঢ়ি যাব সেই অনুপাতে সাপ্লাই থাকিলেও সাপ্লাই লাইনৰ ওপৰত বহুত বেছি প্ৰেছাৰ পৰি যায় এতিয়া প্ৰশ্নটো হেতুৰ ওপৰতে হৈছে সৰকাৰে এতিয়া এখন আইন ইনভোক কৰি দিছে এনেইটো আইনসমূহ আছে কিন্তু সৰকাৰে মাজে ইমান বেছি strictly implement নকৰে কিন্তু এতিয়া বৰ্তমান এখন আইন strictly implement কৰাৰ কথা অসম সৰকাৰে জুৱাকালি জনাইছে প্ৰশ্নটো ভালকে পঢ়িছক Amidst panic buying of petroleum products, Assam government has said that police authorities will register criminal cases against those buying petrol and diesel in loose containers. Under which of the following act is this being authorized? Petroleum সামগ্ৰী ক্ৰয় কৰা আতংকৰ মাজতে অসম সৰকাৰে কৈছে যে খোলাকৈ কন্টেইনাৰত পেট্ৰল আৰু ডিজেল ক্ৰয় কৰা সকলৰ বিৰুদ্ধে আৰক্ষী কৰ্তৃপক্ষই অপৰাধমূলক গোচৰ ৰুজু কৰিব তলৰ কোনটো আইনৰ অধীনত এইটো অনুমোদিত কৰা হৈছে অপচন দিয়া হৈছে আপোনালোকক এক্সপ্লোজিভছ এক্ট 1884 Explosive Substances Act 1908 Inflammable Substances Act 1952 আৰু Explosives Rule 2008 Okay. Seasonal অকনমান যেহেতু এইকেদিন
সিজন চেঞ্জ হৈছে আৰু গুৱাহাটীত বহুত বেছি ধুলিও আছে আপোনাক সকলোৱে জানে ইমানটা ভাল অৱস্থা নহয় সো সেই কাৰণে অকনমান গাটো অকনমান বেয়া ঠিক আছে অপশন এ অপশন বি ঠিক আছে হাজাৰৰ ওপৰত কোনো তেল এক্স্যাক্টলি হেতু ক্যাপিংও কৰি দিছে যে 1000 টকাৰ ওপৰত তেল ভৰাব নোৱাৰা আদি ক্যাপিংও আনিছে সো কিছু যেহেতু বহুত বেছি প্যানিক বাইং হৈছে হেতু কাৰণে এই পাৰ্টিকুলাৰ কিছুমান নিয়ম আনি দিয়া হৈছে এতিয়া আপোনালোকৰ এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হৈ যাব আপোনালোকৰ 1884 ৰ যিখন এক্ট আছিল এক্সপ্লোজিভ এক্ট 1884 ভাৰতত জিমানবোৰ এক্সপ্লোজিভ আইটেম আছে আৰু জিমানবোৰ এতিয়া এক্সপ্লোজিভ আইটেম বুলি ক'লে আপোনালোকে যিবোৰ টেৰৰিষ্ট এটাকত ব্যৱহাৰ কৰা হয় সেইবোৰকো কোৱা হয় আৰু ইনফ্লেমেবল জিমানবোৰ আইটেম আছে সেইবোৰকো কোৱা হয় এতিয়া এই দুই বিধৰ বাবে এখন এক্টে আছে সেইখন এক্ট হৈছে 1884 এতিয়া 1884 ৰ এই এক্টখনৰ পাছত ভাৰত চৰকাৰে বিভিন্ন এক্ট লাগু কৰিছে যেনেকৈ আপোনালোকে দেখা পাইছে এক্সপ্লোজিভ সাবষ্টেন্সেস এক্ট অফ 1908 এই পাৰ্টিকুলাৰ এক্টখন হৈ গৈছে আকৌ এন্টি টেৰৰিজম এক্ট ইয়াত যেনেকে প্ৰিভেনশন কৰা হৈছে যে আমি কোন কেইটা বস্তু কেনেকে ব্যৱহাৰ কৰিব পাৰিম যেনেকে পেট্ৰল ডিজেল হৈ গৈছে এসিটোন হৈ গৈছে তেনেকুৱা বিধৰ বস্তুবোৰ আমি কেনেকে ব্যৱহাৰ কৰিব পাৰিম আৰু চৰকাৰে কোট সেই বস্তুবোৰ ৰাখিব পাৰিব ষ্টৰেজ কেনেকে কৰিব পাৰিব তাৰ বাবে আছে এক্সপ্লোজিভ এক্ট 1884 টেৰৰিষ্ট এক্টৰ সময়ত যিমানবোৰ এক্সপ্লোজিভ সাবষ্টেন্স ব্যৱহাৰ কৰা হয় তাৰ বাবে এখন এক্ট হৈ গৈছে 1908 আপোনালোকে হয়তো সোশ্যাল মিডিয়াত এটা ভিডিও ভাইৰাল হৈছিল যোৱা মাহত দেখা পাইছিল উৰিষ্যাত পুৰীত কোনোবা কেজনমান লোকে নিজৰ ঘৰৰ সাদৰ ওপৰত তেওঁলোকে এটা মেকশিফট বম বনাইছিল ঘৰতে তেওঁলোকে এটা বম বনাইছিল বমটো বনাই থাকোতে বমটো হাততে ফুটি গল ফুটি যাওঁতে যি কেজন লোকে সেই বমটো বনাই আছিল তেওঁলোকক হস্পিটেলটো নিয়া হল কিন্তু চৰকাৰে পুলিচে তেওঁলোকৰ এগেইনষ্টত কেস ৰেজিষ্টাৰ কৰিছে এইটো এক্টৰ অন্তৰ্গত সো টেৰৰিষ্ট এক্টৰ বাবে এইটো এক্ট আছে ইনফ্লেমেবল সাবষ্টেন্সেস এক্ট 1952 এক্সপ্লোজিভ এক্টৰ প্ৰায় অনা হৈছে আৰু এক্সপ্লোজিভ ৰুলছ 2008 এই এক্টখনৰ অন্তৰ্গতে ৰুল কিছুমান চৰকাৰে সময়ে বান্ধি দিয়ে সো এই ৰুল কেইটা হৈ গৈছে 1884 ৰ এক্টখনৰ অন্তৰ্গতে বাতৰি দেখা পাইছে Assam government dismisses fuel shortage rumors urges people to avoid panic buying এতিয়া অসম চৰকাৰে কৈছে যে অসমত যিমান কিটা ৰিফাইনাৰী আছে তাৰ পৰা যিমান পেট্ৰলিয়াম আৰু ডিজেল প্ৰডাক্ট উলিওৱা হয় তাৰ পৰা অকল 21% হে অসমত ব্যৱহাৰ কৰা হয় বাকি 73% দেশৰ অন্যান্য জেগালে পঠিওৱা হয় সেই কাৰণে অসম চৰকাৰে কৈছে যে অসমৰ হাতত বহুত তেল আছে 73% যেহেতু সাৰপ্লাস যদি নাটনি হয় তেতিয়া হলে সেই 73% পৰা অকনমান ডাইভাৰ্ট কৰি অসমলে অনা হ'ব Next question is, which of the following ministry is associated with the process of implementation of the Explosive Act in India? Bharatot বিস্ফোরক আইন কাৰ্যকাৰী কৰাৰ প্ৰক্ৰিয়াৰ হৈতে তলৰ কোনটো মন্ত্ৰণালয় জড়িত হৈ আছে অপশন দিয়া হৈছে আপোনালোকক Ministry of Petroleum and Renewable Energy অপশন বি দিয়া হৈছে Ministry of Commerce and Industry অপশন সি দিয়া হৈছে Ministry of Home Affairs আৰু অপশন ডি দিয়া হৈছে Ministry of Environment, Forest and Climate Change Okay, option B আৰু option C Ministry of Commerce ইয়াত correct answer টো হৈ যাব আপোনালোকৰ option B Ministry of Commerce and Industry যিমানবোৰ এক্ট মই আপোনালোকক কেইমাত্ৰ দেখুৱালো সেই সকলোবোৰ Ministry of Commerce and Industry দ্বাৰা লাগু কৰা হয় ভাৰতত তাৰ বাবে এটা নোডেল এজেন্সি আছে নামটো হৈ গৈছে পেট্ৰোলিয়াম এণ্ড এক্সপ্লোজিভছ সেফটি অৰ্গানাইজেশ্যন বা পেছো গঠন কৰা হৈছিল 1898 চনতে গঠন কৰা হৈছিল
এই পার্টিকুলার যেটো অর্গানাইজেশন এই অর্গানাইজেশনটো এটা ডিপার্টমেন্টৰ অন্তৰ্গত কাৰ্যকৰী ডিপাৰ্টমেন্টটো হৈ গৈছে ডিপাৰ্টমেন্ট ফৰ প্ৰমোশন অফ ইন্ডাষ্ট্ৰি এণ্ড ইন্টাৰনেল ট্ৰেড DPIIT আৰু এই ডিপাৰ্টমেন্টটো মিনিষ্ট্ৰি অফ কমাৰ্চ এণ্ড ইন্ডাষ্ট্ৰি অন্তৰ্গত সো মিনিষ্ট্ৰি অফ কমাৰ্চ এণ্ড ইন্ডাষ্ট্ৰিয়ে এই পেট্ৰলিয়াম এণ্ড এক্সপ্লোজিভ সেফটি অৰ্গানাইজেশনটো কাৰ্যকৰী কৰে আৰু এই পেছই হৈ গৈছে আপোনালোকৰ নোডাল এজেন্সি এক্সপ্লোজিভ এক্ট কাৰ্যকৰী কৰাৰ বাবে বৰ্তমান যদি আপোনালোকে মন কৰে চিফ কন্ট্ৰোলাৰৰ পদত আছে শ্ৰী পি কুমাৰ আৰু এই পাৰ্টিকুলাৰ এজেন্সিটোৰ বাবে জিমানবোৰ অফিচাৰ আদি ৰিক্ৰুট কৰা হয় UPSC CCE পৰীক্ষাৰ UPSC CSE পৰীক্ষাৰ দ্বাৰা ৰিক্ৰুট কৰা হয় ঠিক আছে সো ভাৰতত চাৰিটা আপোনালোকে যদি চাই বিপদজনক সামগ্ৰী আৰু জনসাধাৰণৰ সুৰক্ষা নিয়ন্ত্ৰণ কৰাৰ বাবে চাৰিটা এক্ট আছে সেই এক্ট কেইটা কি চাই লওক Explosive Act of 1884 আটাইতকে যদি মই কওঁ যে সকলোখিনি একত্ৰিত কৰি যিমানবোৰ এক্সপ্লোজিভ আছে ভাৰতত সেইবোৰক কন্ট্ৰোল কৰাৰ বাবে মূল এক্টখন হৈ গৈছে 1884 ৰ এক্ট ইয়াৰ অন্তৰ্গত স্ট্যাচুটৰী বেকিং দিয়া হৈছে ফৰ পেট্ৰলিয়াম এণ্ড এক্সপ্লোজিভ সেফটি অৰ্গানাইজেশনক সো পেছো হৈ গৈছে স্ট্যাচুটৰী বডি এক্টখন কোনখন হ'ব এক্সপ্লোজিভ এক্ট অফ 1884 ঠিক আছে আৰু পেছোই হৈ গৈছে চিফ ৰেগুলেটৰী অথৰিটি আন্ডাৰ দিস এক্ট তাৰপিছত 1908 চনত এক্সপ্লোজিভ সাবষ্টেন্সেস এক্ট অনা হৈছিল যেনেকৈ মই কৈছো যে ক্ৰিমিনেল এসপেক্ট কোনোবাই যদি বম বনাইছে কাৰোবাক কোনোবা মানুহক হাৰ্ম কৰিবলৈ বা কোনোবা টেৰৰিষ্ট এক্টিভিটি আগবঢ়াই নিবলৈ তেতিয়া হলে তেওঁলোকৰ বাবে কোনখন এক্ট হ'ব দ্য এক্সপ্লোজিভ সাবষ্টেন্সেস এক্ট অফ 1908 তাৰপিছত আছে এখন এক্ট 1934 ৰ পেট্ৰলিয়াম এক্ট এটা এক্সপ্লোজিভ এক্টৰ অন্তৰ্গতটো পেট্ৰলিয়ামক ৰেগুলেট কৰা হয় কিন্তু স্পেসিফিক্যালি পেট্ৰলিয়াম প্ৰডাক্টৰ বাবে আৰু এখন এক্ট আছে দি পেট্ৰলিয়াম এক্ট অফ 1934 যাতে সাপ্লাই চেইন ৰেগুলেশন কৰি থাকিব পাৰে মানে বস্তুবোৰ কৰ পৰা আহিছে বাহিৰৰ পৰা অহা পেট্ৰল কোট ৰখা হ'ব কোট কিমান জেগালে কেনেকে যাব সেই সকলোবোৰ এই এক্টখনৰ অন্তৰ্গত নিৰ্ধাৰিত কৰা হয় তাৰপিছত এখন এক্ট আছে দি ইনফ্লেমেবল সাবষ্টেন্সেস এক্ট অফ 1952 এতিয়া এইখন আপোনালোকে এক্সটেনশন অফ দি পেট্ৰলিয়াম এক্ট বুলি কোৱা হয় এ পেট্ৰলিয়াম এক্টত অকল পেট্ৰলিয়ামৰ কথা কোৱা হল বাকি যিমানবোৰ ফ্লেমেবল বস্তু আছে ভাৰতত যিমানবোৰ ষ্টৰ আদি কৰা হয় সেইবোৰৰ বাবে আকৌ বেলেগ এখন এক্ট আছে সেইখন হৈ গৈছে দি ইনফ্লেমেবল সাবষ্টেন্সেস এক্ট অফ 1952 এই ইনফ্লেমেবল সাবষ্টেন্সেস এক্ট অফ 1952 অন্তৰ্গত 7টা বস্তুক ইনফ্লেমেবল আইটেমস হিচাপে ক্লাসিফাই কৰা হৈছে আৰু এই 7টা বস্তুক সৰকাৰে নিয়ন্ত্ৰণ কৰে কোট কিমান ৰাখিব পাৰিব কোনে কেনেকে কিনিব পাৰিব কোনে বেচিব পাৰিব তাৰ বাবে সৰকাৰে 7টা লিষ্টত বস্তু ৰাখিছে এসিটোন ক্যালসিয়াম ফসফাইড কাৰ্বাইড অফ ক্যালসিয়াম cinematographic films having a nitrocellulose base ethyl alcohol methyl alcohol ethanol methyl alcohol methanol আৰু উড নাফথা এই 7টা বস্তু জতে ততে জধে মধে বিক্ৰী কৰিব নোৱাৰে আৰু জতে ততে মানুহে ক্ৰয় কৰি পেলাই নিজৰ ঘৰটো জেনে তেনে ৰাখিব নোৱাৰে কাৰণ কি তাৰ বাবে এখন এক্ট আছে আৰু সেই এক্টত লিখি থোৱা হৈছে যে কেনেকে কোট কেনেকে ষ্টৰ কৰিব পাৰিব সবাৰ পঢ়ি লব আপোনালোকে ঠিক আছে নেক্সট প্ৰশ্নটো চাওক which operation has been launched by the Indian Navy in March 2026 to protect oil and gas vessels transiting the Strait of Hormuz. Bharatiya Nausenai 2026 চনৰ মাৰ্চ মাহত হৰমুজ জলদ্বীপ অতিক্ৰম কৰা তেল আৰু গেছৰ জাহাজসমূহক সুৰক্ষা প্ৰদানৰ বাবে কোনটো অভিযান আৰম্ভ কৰিছে অপচন দিয়া হৈছে আপোনালোকক অপাৰেশন ৰাহত অপশন বি অপাৰেশন ঊৰ্জা সুৰক্ষা অপশন সি অপাৰেশন সমুদ্ৰ সেতু নে অপশন ডি হৈ গৈছে অপাৰেশন সংকল্প আপোনালোকে এপেক্স বেংকৰ বাবেও যিখিনি বেংকিং ৰিলেটেড কাৰেন্ট এফেয়াৰ্স তেনেকুৱা মই এটা ক্লাস লৈ আহিম কিন্তু বাকি যিমান আপোনালোকৰ জেনাৰেল কাৰেন্ট এফেয়াৰ্স আছে সেইখিনি আপোনালোকে এই ক্লাসটো ফলো কৰিলেই হৈ যাব মনত ৰাখিব অসমৰ বিষয়ে অকনমান কাৰেন্ট এফেয়াৰ্স বেছিকে খুদে ইয়াৰ আগৰ যদি আপোনালোকে এপেক্স বেংকৰ পৰীক্ষা সমূহৰ কোৱেশ্চন পেপাৰ সমূহ চাইছে তেতিয়া আপোনালোকে ধৰিব পাৰিব বাকি বেংকিং ৰিলেটেড যিখিনি স্পেসিফিক কাৰেন্ট এফেয়াৰ্স থাকে তাৰ বাবেও মই ক্লাস লৈ আহিম অপাৰেশন ঊৰ্জা সুৰক্ষা কাৰেক্ট আনসাৰ So ঊৰ্জা সুৰক্ষা এতিয়া ভাৰতৰ
নেভি আৰম্ভ কৰি দিছে ইণ্ডিয়ান নেভি লঞ্চেছ অপাৰেশ্যন উৰ্জা সুৰক্ষা টু সিকিউৰ এনাৰ্জি লাইফলাইনছ থ্ৰু দ্য ষ্ট্ৰেইট অফ হৰমুজ যিমান জাহাজে এলপিজি এলএনজি লৈ আনিব আৰু লগতে পেট্ৰলৰ যিমান ক্ৰুড অইলৰ যিমান জাহাজ আছে সেইসমূহক সুৰক্ষা প্ৰদান কৰিবলৈ এতিয়া অপাৰেশ্যন উৰ্জা সুৰক্ষা লঞ্চ কৰি দিয়া হৈছে অলৰেডি কৰি আছিলে এতিয়া নামাকৰণ কৰি পেলাই এটা স্পেচিফিক অপাৰেশ্যন হিচাপে আৰম্ভ কৰি দিয়া হৈছে Strategic Maritime Security Mission launched by the Indian Navy to ensure the safe transit of Indian bound energy cargo vessels from the Persian Gulf region focuses on protecting shipping routes in and beyond the Strait of Hormuz, one of the world's most critical energy choke point. Eta পৃথিবীত যদি আপোনালোকে চক পইণ্ট হিচাপে চাই এনাৰ্জি চক পইণ্ট মানে ক'ৰ পৰা আমাৰ পেট্ৰল ডিজেল এলপিজি আদি ওলাই আহে আৰু সেই জেগাডোখৰ যদি ক'ৰবাত ৰখি গৈছে তেতিয়াহ'লে আমি চক পইণ্ট বুলি কওঁ এতিয়া বৰ্তমান দুটা চক পইণ্ট ফৰ্ম হৈছে এটা হৈ গৈছে ষ্ট্ৰেইট অফ হৰমুজৰ ওচৰত আৰু এটা বাবল মাণ্ডেবৰ ওচৰত ষ্ট্ৰেইট অফ হৰমুজত আপোনালোকে জানে পাৰ্চিয়ান গাল্ফৰ পৰা যিমান তেল ওলাই আহে সেইটোৰ বাবে আৰু বাবল মাণ্ডেব হৈ গৈছে আপোনালোকৰ মেডিটেৰেনিয়ান চিএডি সুৱেজ কেনালেদি হৈ লোহিত সাগৰৰ মাজেদি যিমান আমাৰ জাহাজসমূহ আহে সেইবোৰৰ বাবে চক পইণ্ট এটা দুয়োটা পইণ্ট কিন্তু এফেক্ট হৈছে আগন্তুক সময়ত আমি গম পাম যে কিমান আমাৰ ওপৰত প্ৰভাৱ পৰিব এতিয়া ইণ্ডিয়ান নেভি ইয়াত কি এছেট ডিপ্লয় কৰিছে বিশাখাপট্টনম ক্লাছ ডিষ্ট্ৰয়াৰ্ছ ইয়াত ডিপ্লয় কৰা হৈছে মাল্টি ৰোল ষ্টেল্থ ফ্ৰিগেটসমূহ ডিপ্লয় কৰা হৈছে আৰু লগতে হাইড্ৰগ্ৰাফিক ছাৰ্ভে টিম এটা ডিপ্লয় কৰি দিয়া হৈছে কাৰণ কি আপোনালোকে হয়তো দেখা পাইছিলে ইৰানে ষ্ট্ৰেইট অফ হৰমুজত আন্ডাৰ ৱাটাৰ মাইন কিছুমান ডিপ্লয় কৰি থৈছে সো সেই আন্ডাৰ ৱাটাৰ মাইনসমূহক ডিটেক্ট কৰিবলৈ এই হাইড্ৰগ্ৰাফিক ছাৰ্ভে টিম এটা পঠিওৱা হৈছে ঠিক আছে সো পাৰ্শ্ব উপসাগৰীয় অঞ্চলৰ পৰা ভাৰত অভিমুখী শক্তি মালবাহী জাহাজৰ নিৰাপদ পৰিবহণ সুনিশ্চিত কৰিবলৈ ভাৰতীয় নৌসেনাই আৰম্ভ কৰা এক কৌশলগত সামুদ্ৰিক সুৰক্ষা অভিযান হৈ গৈছে উৰ্জা সুৰক্ষা অপাৰেশ্যন নেক্সট প্ৰশ্নটো চাওক which project has been launched as India's first cold desert river bank restoration project in Ladakh লাডাখত ভাৰতৰ প্ৰথমটো শীতল মৰুভূমি নদীৰ পাৰ পুনৰুদ্ধাৰ প্ৰকল্প হিচাপে কোনটো প্ৰকল্প আৰম্ভ কৰা হৈছে সিন্ধু নদী হৰিত গলিয়াৰা প্ৰজেক্ট অপশন বি নমামি সিন্ধু প্ৰজেক্ট অপশন সি আৰাৱলী গ্ৰীণ কৰিডৰ প্ৰজেক্ট অপশন ডি হিমালয়ান ইকো ৰিষ্টৰেশ্যন মিছন ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ অপশন এ সিন্ধু নদী হৰিত গলিয়াৰা প্ৰজেক্ট এতিয়া ইয়াত হাজাৰতকৈ অধিক নেটিভ মানে তাৰেই গছ থলুৱা গছ ৰোপণৰ বাবে তেওঁলোকে প্ৰজেক্টত বিভিন্ন তেওঁলোকে ষ্টেপ লৈছে আৰু লগতে চেৰি ব্লছমৰ দৰে যাতে গোটেই এৰিয়াটো যাতে ধুনীয়া হৈ পৰে তাৰ বাবেও তেওঁলোকে হাজাৰতকৈ অধিক চেৰি গছ লগোৱাৰ কথাও এই পাৰ্টিকুলাৰ প্ৰজেক্টৰ অন্তৰ্গত কৈছে সো লেফটেনেণ্ট গভৰ্ণৰ সাক্সেনা launches Indus River Green Corridor project in Ladakh. So Ladakhৰ অকণমান মেপখন আপোনালোকে চাই লওক লাডাখ কাশ্মীৰ তাৰপিছত ওপৰত আছে গিলগিট বাল্টিস্তান সো এই এৰিয়াটো অকণমান চাই লওক ইয়াত আপোনালোকে দেখা পাইছে এই এৰিয়াটো হৈ গৈছে লাডাখ ঠিকে আছে লাডাখৰ এইফালে আছে পেংগংছো লেক এইটো ফালে আছে আপোনালোকৰ এই অঞ্চলটোত আছে টিবেট ওপৰৰ এই অঞ্চলটোত আপোনালোকে দেখা পাইছে এই আকসাই চিন আৰু লাডাখৰ এই বৰ্ডাৰ এৰিয়াত আছে গালৱান ভেলী আৰু এই গালৱান ভেলীৰ ওচৰতে আছে লাইন অফ একচুৱেল কন্ট্ৰোল এইফালে ঠিক আছে এই ওপৰৰ ফালে আছে আকসাই চীন যি পোৰ্শনটোক চাইনাই 1962 চনৰ যুদ্ধৰ পাছৰ পৰা চাইনাই কন্ট্ৰোল কৰি আহিছে ঠিক আছে ওপৰৰ ফালে চাইনা আছে এতিয়া লাডাখ লেহ কাৰ্গিল আৰু এইফালে আছে আপোনালোকৰ শ্ৰীনগৰ আৰু এইফালে আছে জম্মু মানে জম্মু এণ্ড কাশ্মীৰৰ এই অংশটো এইফালে আপোনালোকে যেটো এলওসি লাইনডাল দেখা পাইছে ব্লু কালাৰ জিডাল ডটেড লাইন হিডাল হৈ গৈছে লাইন অফ কন্ট্ৰোল এটা লাইন অফ কন্ট্ৰোল হৈ গৈছে ভাৰত আৰু পাকিস্তানৰ মাজৰ বৰ্ডাৰ এতিয়া এই বৰ্ডাৰটোৰ ওপৰৰ ফালে আপোনালোকে যদি মন কৰে এয়া হৈ গৈছে গিলগিট বাল্টিস্তান এই অংশটো হৈ গৈছে আপোনালোকৰ পিওকেৰ western eastern part of Saksgam Valley আছে আৰু Saksgam Valley পাকিস্তানে চাইনাক সিড কৰি দিছে মানে চাইনাক দি দিছে এই অংশটো ঠিক আছে আৰু এই
লেহ অকি লাডাখ আৰু ইফালে গিলগিট বাল্টিস্তান আৰু ওচৰত যদি আপোনালোকে মন কৰে ট্ৰায়াঙ্গুলাৰ এটা এৰিয়া আছে এইটো হৈ গৈছে সিয়াচিন গ্লেচিয়াৰ আৰু সিয়াচিন গ্লেচিয়াৰ বৰ্তমান ভাৰতৰ হাতত আছে যিটো পাকিস্তানে কয় যে যেহেতু গিলগিট বাল্টিস্তানৰ ওচৰত এই পাৰ্টিকুলাৰ অংশটো হেনো পিওকে ৰ অন্তৰ্গত সেইকাৰণে সেইটো পাকিস্তানক দি দিব লাগে পাকিস্তানে এই কথাটো বহুত দিনৰ পৰা কৈ আছে সো সিয়াচিন গ্লেচিয়াৰ ভাৰতে বৰ্তমান কন্ট্ৰোল কৰি আছে সো এইটো হৈ গৈছে আপোনালোকৰ ইম্পৰ্টেন্ট পোৰ্শন খিনি এবাৰ আপোনালোকে চাই ল'ব পাৰিব ঠিক আছে Next প্ৰশ্নটো চাওক How many empowered groups has Prime Minister Narendra Modi announced to address the impact of the West Asia conflict? পশ্চিম এছিয়াৰ সংঘাতৰ প্ৰভাৱৰ সমাধানৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কেইমানটা শক্তিশালী গোট ঘোষণা কৰিছে অপচন দিয়া হৈছে আপোনালোকৰ 3টা 4টা 5টা নে 7টা 3 4 5 6 নে 7 Yet correct answer হৈ যাব আপোনালোকৰ অপচন ডি 7টা ফোকাসড গ্ৰুপ ঘোষণা কৰা হৈছে যে বিভিন্ন যিমানবোৰ সেক্টৰ আছে সেইবোৰৰ লগত তেওঁলোক জড়িত হৈ থাকিব এই পশ্চিম এছিয়াত হোৱা সংঘাতৰ বাবে PM announces formation of the 7 empowered groups to deal with potential long-term impacts of West Asia conflict. পশ্চিম এছিয়াৰ সংঘাতৰ সম্ভাৱ্য দীৰ্ঘম্যাদী প্ৰভাৱৰ সৈতে মোকাবিলা কৰিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 7টা ক্ষমতা সম্পন্ন গোট গঠনৰ কথা ঘোষণা কৰিছে টিম ইণ্ডিয়া পন্থাৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে ৰাজ্যসমূহক কেন্দ্ৰৰ সৈতে সমন্বয় স্থাপন কৰিবলৈ আহ্বান জনোৱা হৈছে যাতে ৰাজ্যসমূহত প্যানিক আদি সিচুৱেচন ক্ৰিয়েট নহয় আৰু তেওঁলোকে যাতে কেন্দ্ৰ চৰকাৰৰ সৈতে মিলি এই সময়কন পাৰ কৰিব পাৰে গোটসমূহে ইন্ধন তাৰপিছত সাৰ গেছ যোগান শৃংখল আৰু মুদ্ৰাস্ফীতি ব্যৱস্থাপনাৰ ওপৰত গুৰুত্ব আৰোপ কৰিব এই কেইখন হৈ গৈছে 7খন এম্পাৱাৰ্ড গ্ৰুপ আপোনালোকক দি দিয়া হৈছে প্ৰত্যেকখন গ্ৰুপতে এজন কনভিনাৰ থাকিব কনভিনাৰ মানে হৈ গৈছে তেওঁ হেড অফ দ্য গ্ৰুপ আৰু সেই গ্ৰুপটোত অন্যান্য আৰু অফিচাৰো থাকিব কিন্তু প্ৰথমটো গ্ৰুপ হৈ গৈছে স্ট্ৰেটেজিক ইস্যুজ ডিফেন্স এক্সটাৰ্নাল এফেয়াৰ্স এণ্ড পাব্লিক অৰ্ডাৰ ইয়াৰ কনভিনাৰ হৈ গৈছে ফৰেন সেক্ৰেটাৰী বিক্ৰম মিশ্ৰী তাৰপিছত দ্বিতীয়টো গ্ৰুপ হৈ গৈছে ইকনমি ফাইনেন্স এণ্ড সাপ্লাই চেইন ইয়াত কনভিনাৰ হৈ গৈছে অনুৰাধা ঠাকুৰ সেক্ৰেটাৰী ডিপাৰ্টমেন্ট অফ ইকনমিক এফেয়াৰ্স Third grouping to hoy goise petroleum, LNG, LPG and energy. Convener hoy goise yat Secretary Ministry of Petroleum and Natural Gas Neeraj Mittal. Fertilizers and agricultural input report hoy goise Soturthokon group. Convener hoy goise yat Secretary Department of Fertilizers Rajat Kumar Mishra. Ponsam to group hoy goise prices and supply of essential commodities. Convener hoy porise Secretary Department of Consumer Affairs Nidhi Khare. Hostoto group hoy goise transport and logistics yat convener hoy goise Secretary Ministry of Ports Shipping and Waterways Vijay Kumar ar hoptom to group hoy goise information communication and public engagement yat convener hoy goise Secretary Ministry of Information and Broadcasting Sanjay Jaju so ei 7খন group ebar apnalke sai lobo paribo ঠিক আছে নেক্সট প্ৰশ্নটো চাওক ভাৰতে এতিয়া নতুনকৈ আকৌ Nationally determined contributions 2031 পৰা 2035 চনৰ বাবে এতিয়া ভাৰতে আকৌ নতুনকৈ যিখিনি আছে সেইখিনি নিয়মখিনি বান্ধি দিছে আপোনালোকৰ বাবে প্ৰশ্নটো হৈ গৈছে nationally determined contributionৰ ওপৰত প্ৰশ্নটো পঢ়িছক nationally determined contributions embody efforts by each country to reduce national emissions and adapt to the impact of climate change under which of the following agreement or protocol ৰাষ্ট্ৰীয়ভাৱে নিৰ্ধাৰিত অৱদানসমূহে ৰাষ্ট্ৰীয় নিৰ্গমন হ্ৰাস কৰাৰ বাবে আৰু জলবায়ু পৰিৱৰ্তনৰ প্ৰভাৱৰ সৈতে খাপ খোৱাবলৈ প্ৰতিখন দেশৰ প্ৰচেষ্টাক সামৰি লৈ তলৰ কোনটো প্ৰটকল বা এগ্ৰিমেন্টৰ অন্তৰ্গত অপচন দিয়া হৈছে আপোনালোকক 1997 চনৰ কিয়োটো প্ৰটকল অপচন বি দিয়া হৈছে আপোনালোকক 1968 চনৰ মন্ট্ৰিয়েল প্ৰটকল 1987 ৰ 2015 চনৰ পেৰিছ এগ্ৰিমেন্ট নে 2012 চনৰ দোহা এমেন্ডমেন্ট ইয়াত আপোনালোকে যেটো কথা বুজিব লাগিব হেতু হৈ গৈছে ন্যাশনালি ডিটাৰমাইন্ড কন্ট্ৰিবিউশন কি বস্তু ইয়াত অলৰেডি কৈ দিয়া হৈছে প্ৰশ্নটোত যে প্ৰত্যেকখন দেশে নিজৰ নিৰ্গমন হ্ৰাস কৰিব লাগিব আৰু হ্ৰাস কৰাৰ লগতে তেওঁলোকে অন্যান্য কিছুমান কামো কৰিব লাগিব যাৰ দ্বাৰা জলবায়ু পৰিৱৰ্তনটো যাতে তেওঁলোকে ৰোধ কৰিব পাৰে আৰু তাৰ বাবে প্ৰত্যেকখন দেশে কি কাম কৰিব হেতু ইউনাইটেড নেশনস ফ্ৰেমৱৰ্ক ফৰ ক্লাইমেট চেঞ্জক জনাব লাগিব UNFCCC জনাব লাগিব আৰু জনাবলে হলে সেই যি কিটা কোৱা হৈছে যে আমি এইকিটা কাম কৰিম সেইকিটা কোৱা হয়
একেলগে কোৱা হয় ন্যাশনালি ডিটাৰমাইন্ড কন্ট্ৰিবিউশন বুলি কোৱা হয় প্ৰথমবাৰৰ বাবে ভাৰতে 2022 চনত প্ৰথমটো ন্যাশনালি ডিটাৰমাইন্ড কন্ট্ৰিবিউশন ভাৰতে উলিয়াইছিলে আৰু সেইখিনি ইউএনএফসিসিক জনাই দিয়া হৈছিলে 2030 চনলৈকে সেইখিনি আছিল এতিয়া অলৰেডি ভাৰতে তাৰ ডিমান্ডখিনি কৰিম বুলি কৈছিলে প্ৰায় হৈ গৈছে সেই কাৰণে ভাৰতে এতিয়া আকৌ নতুনকৈ 2031 পৰা 2035 লৈকে কি কৰিব সেইখিনি আকৌ উলিয়াই দিছে ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ 2015 চনৰ প্যাৰিছ এগ্ৰিমেন্ট এই ন্যাশনালি ডিটাৰমাইন্ড কন্ট্ৰিবিউশনৰ কনসেপ্টটো আহিছে প্যাৰিছ এগ্ৰিমেন্টৰ পৰা যে প্ৰত্যেকখন দেশে ক'ব লাগিব যে তেওঁলোকে কি কাম কৰিব আৰু সেই কামখিনি কৰাৰ সময়সীমা এটাও তেওঁলোকে বান্ধি দিব লাগিব 5 বছৰৰ বাবে তেওঁলোকে বান্ধি দিব লাগিব সো সেইটোৱে হৈ গৈছে আপোনালোকৰ ন্যাশনাল ডিটাৰমাইন্ড কন্ট্ৰিবিউশনছ এতিয়া ভাৰতে 2031 পৰা 2035 লৈকে UNFCCC এই পাৰ্টিকুলাৰ ন্যাশনাল ডিটাৰমাইন্ড কন্ট্ৰিবিউশন কেটা বান্ধি দিছে 1 2 3 4 টা বান্ধি দিছে reduce emission intensity of its GDP by 47% by 2035 from 2005 level GDP মানে হৈ গৈছে যে আমি প্ৰত্যেক বছৰে কিমান বস্তু গুডছ আৰু সাৰ্ভিস কিমান উৎপাদন কৰিছো হয়নে ভাৰতৰ ভিতৰত এটা 2005ত আমাৰ যিমান GDP মানে যিমান বস্তু উৎপাদন কৰিবলে আমি যিমান নিৰ্গমন কৰিছিলো এমিশন কৰিছিলো তাৰ তুলনাত 2035 চনৰ ভিতৰত আমি কিমান কমাম বুলি কৈছো 47% কমাম বুলি কৈছো 47% কমাই দিম বুলি কৈছো কি বস্তু কিমান এমিশন কৰিছো আমি ঠিক আছে কিহৰ বাবে কৰিছো এমিশন বস্তু আদি বনাওতে যিমান এমিশন কৰিছো তাৰ পাছৰটো ন্যাশনাল ডিটাৰমাইন্ড কন্ট্ৰিবিউশন হৈ গৈছে to achieve 60% cumulative electric power installed capacity 60% electricity kopra hibo lagibo boli koise from non fossil fuel based energy resources by 2035 mane renewable source or pra ami amar electricity 60% anibo lagibo hetu kotha koise by 2035 sonor bhitorot third to koise to create carbon sink of 3.5 to 4 billion tons of carbon dioxide equivalent through forest and tree cover by 2035 from 2005 level. Cut off year to 2005 ei dhora hoise hetu monot rakhibo je kar logot ami tulona korim 2005 sonor logot tulona korim etia jitu tritiyo NDC hetu carbon sink or kotha koise carbon sink mane hoi goise moi carbonok nirgomon hoi pelai eri জলবায়ুত এৰি নিদিও মই কাৰ্বনটোক ধৰি ৰাখিছো কাৰ্বনটোক মই কেনেকৈ ধৰি ৰাখিব পাৰিম আপোনালোক সকলোৱে জানে যে গছে কাৰ্বন টানি লয় অক্সিজেনটো এৰি দিয়ে কাৰ্বনটো টানি লয় সো গছক কাৰ্বন টানি লোৱা বা কাৰ্বন সিঙ্ক হিচাপে কোৱা হয় সো গছ ৰোপণ আৰু লগতে ট্ৰী কভাৰ যিমান গছ আছে ফৰেষ্ট আৰু ট্ৰী কভাৰ বৃদ্ধি কৰি পেলাই আমি কাৰ্বন সিঙ্ক ক্ৰিয়েট কৰাৰ কথা কৈছো 2005 চনৰ তুলনাত কিমান বৃদ্ধি কৰিম বুলি কৈছো 3.5 পৰা 4 বিলিয়ন টন কাৰ্বন সিঙ্ক বনোৱাৰ কথা কোৱা হৈছে এটো আপোনালোকে মনত ৰাখিব যে ইমান কাৰ্বন ডাইঅক্সাইড আমি ধৰি ৰাখিম চতুৰ্থই কৈছে India's commitment are aligned with the vision of the Vision Bharat 2047 and net zero by 2070 net zero 2070 ভিতৰত হ'ব হেতু কথাও আকৌ national determined contribution কৈ দিয়া হৈছে সো এই কেটা আপোনালোকৰ বাবে ইম্পৰ্টেন্ট এই তিনটা আপোনালোকে ভালকে নোটছত লিখি থব এই বস্তুটো ইম্পৰ্টেন্ট NDC প্ৰথমৰ বাবে ভাৰতে 2022ত আনিছিলে হেতু আপোনালোকে মনত ৰাখিব 2022 খিনি লৈ আহিছো মই আপোনালোকক দেখুৱাই দিম প্ৰথমৰ বাবে 2015 চনত COP21 ত প্যাৰিছ এগ্ৰিমেন্টত ইন্টেন্ডেড ন্যাশনালি ডিটাৰমাইন্ড কন্ট্ৰিবিউশনৰ কথা কোৱা হৈছিল তাৰ পিছত 2016 চনত প্যাৰিছ এগ্ৰিমেন্ট লিগেলি বাইন্ডিং হৈ পৰে 2018 চনত প্ৰথমটো NDC ৰ কথা কোৱা হৈছিল যে কোনে কোনে আনিব সেই NDC তেওঁলোকে প্ৰিপেয়াৰ কৰিছিল তাৰপিছত 2020ত সেকেন্ড ৰাউন্ড অফ NDC অনা হৈছিল 2023 চনত ফাৰ্স্ট গ্লোবাল ইভালুৱেচন কৰা হৈছিল আৰু থাৰ্ড ৰাউন্ড অফ NDC 2023ত গ্লোবাল ইভালুৱেচন কৰা হৈছিল যে কোন কেইখন দেশে নিজৰ নিজে জি কথা কৈছিল হেখিনি কিমান তেওঁলোকে কৰিব পাৰিছে 2025ত থাৰ্ড ৰাউন্ড অফ NDC আহি গল 2028ত তেওঁলোকে এতিয়া সেকেন্ড গ্লোবাল ইভালুৱেচন কৰিব আৰু 2030ৰ ভিতৰত তেওঁলোকে ফোৰ্থ ৰাউন্ড অফ NDC আনিব এইখিনি হৈ গৈছে সৰু সৰু গোল যাতে দেশসমূহে 5 বছৰ ধৰি পেলাই তেওঁলোকে যাতে নিৰ্গমন নিজৰ যিমান এমিশন থাকে সেইখিনি যাতে কমাই আনিব পাৰে হেতুৱে হৈ গৈছে ন্যাশনাল ডিটাৰমাইন্ড কন্ট্ৰিবিউশনৰ মূল কাম সো ইচ কান্ট্ৰি মাষ্ট আপডেট ইটস NDC এভৰি 5 ইয়াৰ্স প্ৰত্যেক 5 বছৰ মূৰে মূৰে তেওঁলোকে হেতু আপডেট কৰি থাকিব লাগিব এইখিনি হৈ গৈছিল ভাৰতৰ প্ৰথম NDC টাৰ্গেট আগষ্ট 2022ত অনা হৈছিল reduce emission intensity of GDP by 45% 2022ত কৈছিল 45% by
2030 এতিয়া কি কোৱা হৈছে এতিয়া কোৱা হৈছে যে 47% by 2035 5 বছৰ আৰু আগবাঢ়ি গৈছে achieve 50% cumulative installed electric power capacity from non-fossil sources by 2030 এইটোত এতিয়া কোৱা হৈছে 60% by 2035 create an additional 2.5 to 3 billion tons of carbon dioxide equivalent carbon sink through forest and tree cover by 2030 এটা এইটো 2.5 পৰা 3 বিলিয়নৰ ঠাইত হৈ গৈছে 3.5 পৰা 4 বিলিয়ন টন আৰু সময়টো হৈ গৈছে 2035 সো এই তিনটাই আছিল খালি ইয়াত পৰিমাণটো খলনি হৈ গৈছে আৰু কোনটো বছৰৰ ভিতৰত হ'ব হেতু খলনি হৈছে সো এতিয়ালৈকে কিমান পাৰফৰম্যান্স হৈছে 2020 লৈকে 36% ৰিডাকশন হৈছিল 45% ৰিডাকশন কৰিম বুলি কৈছিল 2020 লৈকে 36% হৈছে নন ফসিল ক্যাপাসিটি অলৰেডি ক্ৰস কৰি গৈছে আমাৰ 50% তকৈ অধিক হৈ গৈছে আমি 2035 চনত আনকি 60% তকৈ বেছি হৈ যাব আমাৰ আৰু ইয়াত 2.29 বিলিয়ন টন কাৰ্বন ডাইঅক্সাইড ইকুইভ্যালেন্ট carbon sink already create হৈ গৈছে গটিকে তিনিউটাই ভাৰতে already এই তিনটা 2030 ৰ আগতে achieve কৰিছে সেই কাৰণে ভাৰতে এতিয়া নতুনকৈ 2035 লৈকে কি কৰিব হেখিনি জনাই দিছে আশা কৰিছো আপোনালোকে ন্যাশনালি ডিটাৰমাইন্ড কন্ট্ৰিবিউশন নৰ কনসেপ্টটো বুজি পাইছে ভাৰতে 2022 চনত এটা আনিছিলে যিখিনি আপোনালোকৰ 2030 চনলৈকে চলিব 2025 পৰা 2030 লৈকে চলিব তাৰ পাছৰ যিখিনি আছিল মানে পাছৰ 5টা বছৰৰ বাবে 2031 পৰা 35 ৰ বাবেও ভাৰতে এতিয়া ন্যাশনাল ডিটাৰমাইন্ড কন্ট্ৰিবিউশন আনি দিছে তিনটা পাৰ্টত এই ন্যাশনাল ডিটাৰমাইন্ড কন্ট্ৰিবিউশন ভাৰতে কৈছে যে আমি কৰিম আৰু হেখিনি মই অলৰেডি আপোনালোকক বুজাই দিছো কাক ৰিপৰ্টিং কৰিব লাগিব ইউনাইটেড নেশনস ফ্ৰেমৱৰ্ক কনভেনশন ফৰ ক্লাইমেট চেঞ্জ UNFCCC এই কথাখিনি জনাব লাগিব আৰু তেওঁলোকে তাৰপিছত অনুমোদন জনোৱাৰ পিছত ভাৰতে হেখিনি কৰিব পাৰিব সো আজি মই এই পাৰ্টিকুলাৰ পোৰ্শনটো ইমানেই আছিল আপোনালোকৰ বাবে ক্লাছটো শেষ কৰাৰ আগতে আপোনালোকৰ বাবে প্ৰশ্ন এটা আছে হেতু আপোনালোকে চাই লওক প্ৰশ্নটোৰ উত্তৰ আপোনালোকে অদাই জেনেকে কমেন্ট সেকশনত দিবলৈ নাপাহৰিব খৰ্গ আইল্যান্ডৰ ওপৰত অকনমান কাইলে আমি ডিসকাশন কৰিম খৰ্গ আইল্যান্ড নিউজত আছিল সো প্ৰশ্নটো হৈ গৈছে which of the following terminals is being used by Iran to ship oil alternatives to Kharg Island terminal in Jask terminal in Lawan Island terminal in Siri Island or terminal in Bandar Abbas মই এটা কথা ভাবি আছিল যে ইৰানৰ যেহেতু ইৰান এতিয়া বহুত বেছি নিউজত আছে সো ইৰানৰ জিওগ্ৰাফিক্যাল এৰিয়াটোৰ ওপৰত হয়তো মই এটা ক্লাছ আনিম বুলি ভাবিছো আপোনালোকে কি ভাবে হেতু বিষয়ে আপোনালোকে মোক কমেন্ট সেকশনত জনাব যে ইৰানৰ জিওগ্ৰাফিৰ ওপৰত যদি আপোনালোকক ক্লাছ এটা লাগে তেতিয়া হলে কমেন্ট সেকশনত আপোনালোকে জনাব সো লগতে আপোনালোকক জনাও যে এতিয়া আড্ডা 247 নৰ্থ ইষ্টত চলি আছে মান্থ এন্ড সেল আৰু মান্থ এন্ড সেলত আপোনালোকে আমাৰ সকলো পেইড ব্যাচত পাই যাব ম্যাক্সিমাম ডিসকাউন্ট আৰু লগতে আপোনালোকে ডাবল ভ্যালিডিটিও পাই যাব সো হুনকালে আপোনালোকে আমাৰ পেইড ব্যাচত যদি এতিয়া আপোনালোকে এনৰোল হোৱা নাই তেতিয়া হলে হুনকালে আমাৰ পেইড ব্যাচ সমূহত এনৰোল হওক আৰু যদিহে আপোনালোকে এতিয়া আড্ডা 247 ৰ এপটো ডাউনলোড কৰা নাই তেতিয়া হলে হুনকালে আপোনালোকে আড্ডা 247 ৰ এপটো ডাউনলোড কৰক আৰু এপটো ডাউনলোড কৰিবলৈ আপোনালোকে ডিভাইসৰ প্লে ষ্টৰৰ পৰা আপোনালোকে এপটো ডাউনলোড কৰিব কৰাৰ পিছত আপোনালোকে নিজৰ ফোন নম্বৰটো দি তাত লগইন কৰিব পাৰিব মনত ৰাখিব লগইনৰ বাবে কোনো পাসওয়াৰ্ড নালাগে এটা ওটিপিৰ সহায়ত আপোনালোকে লগইন কৰিব পাৰিব আৰু তাৰ পিছত আপোনালোকে নৰ্থ ইষ্টৰ পেজটোত গৈ প্লাই আপোনালোকে বিভিন্ন যিমানখিনি সুবিধা আছে হেখিনি আপোনালোকে তাত লাভ কৰিব পাৰিব সো আজি মই এই পাৰ্টিকুলাৰ পোৰ্শনটোত ইমানেই আছিল ক্লাছৰ PDF মোৰ টেলিগ্ৰাম চেনেলত মই শেয়াৰ কৰি দিম তাৰ পৰা আপোনালোকে ডাউনলোড কৰি নোটসমূহ বনাবলৈ নাপাহৰিব লগ পাম আকৌ অহা কাইলে একে সময়তে আপোনালোক সকলোৰে দিনটো ভাল হওক থ্যাংক ইউ